দুধনৈত ৰেমালৰ প্ৰভাৱ। ৰেমালৰ প্ৰকোপত উভালি পৰিল গছ-গছনি। নিশা উভালি পৰিল এডাল অতি পুৰণি আহত গছ। নিশা বতাহৰ গতিবেগ বৃদ্ধি হোৱাৰ ফলতেই উভালি পৰে গছডাল। বতাহৰ প্ৰকোপত এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে অন্য এটা বাসগৃহৰ লগতে পকীবেৰৰ ক্ষতিসাধন হয়। দুধনৈ খেলাৰাম মন্দিৰত থকা এই গছডাল উভালি পৰাৰ ফলত ছোৱালী হাইস্কুললৈ যোৱা পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে। তো আপোনাৰ এই খেলাৰাম মন্দিৰ হয়, এইটো পুৰণিকলীয়া খেলাৰাম মন্দিৰ হয়, এইটো আপোনাৰ বহু দিনৰ পুৰণিকলীয়া বুট গছ আছিলে। আপোনাৰ তো যোৱা ৰাতি ইমান বতাহ, বৰষুণটো কম আছিলে, ইমান বতাহ, বতাহৰ ফলত ইমান পুৰণিকলীয়া বুট গছটো উভালি পৰিলে। উভালি পৰাৰ পিছত আপোনাৰ ওচৰ চুবুৰীয়া ঘৰ, তাৰপিছত পাকি দেৱাল এইমুখা ভাঙি চুৰমাৰ হৈ গ'ল। সন্মুখৰ গেট আছিলে, সেইকেইটো ভাঙি গ'ল। এতিয়া যেতিয়া দেখিছোঁ আমাৰ ঐতিহ্য মন্দিৰটো, আমাৰ এই খেলাৰাম মন্দিৰ বাবৰ এইটো যিটো বোধগছ এইটো আমাৰ মন্দিৰৰ সন্মুখত এনেই শুৱনি আছিলে। এতিয়া বৰ্তমান যেতিয়া ভাঙি গ'ল, এতিয়া আমাৰ এটা এতিয়া দেখিব লগা এটা মানুহে জিৰণি ল'ব এটা ডাঙৰ বোধগছ সেইটো নোহোৱা হ'ল। এনেকুৱা বোধগছ বৰ্তমান ডাঙৰ হ'ব লাগিলে বহু বছৰ লাগিব। এতিয়া দুধনৈত ক'ব লাগিলে মন্দিৰৰ আশে পাশে যি ডাঙৰ গছ আছে, ফৰলেন হোৱাৰ পিছততো আহি গছবিলাক কাটি কাটি শেষেই কৰিলে। এতিয়া বৰ্তমান গছেই নোহোৱা হৈছে, যাৰ ফলত ইমান দিনে বৰষুণেই নাছিলে। এতিয়া যি বৰষুণ আহিছে, বৰষুণ অহাৰ পিছততো যদি এনেকৈ ডাঙৰ ডাঙৰ গছবিলাক উভালি পৰে তে কি হ'ব? তে সেইকেইটে কৈছোঁ, মই প্ৰকৃতিপ্ৰেমী ৰাইজক কৈছোঁ, পাৰিলে এই বৰষুণৰ সুযোগতে আমাৰ যি আমাৰ ক'ৰবাত যদি পুলি পায় বা বীজ পায় ৰোপণ কৰি আমি আকৌ গছপুলি ৰোৱা হেৰি উঠা গছ উঠাবৰ কাৰণে আমি অলপ হেৰি কৰিব লাগে। এই ৰাতিপুৱা যে ৰাতিপুৱা হ'ল ঘটনাটো, ৰাতিপুৱা আগভাগত হ'ল গছ ওলোৱাটো, এতিয়ালৈকে জনা নাই। আমি এনেই কাৰেণ্টৰ তাঁৰো বহুত ছিঙি গ'ল, ডিপাৰ্টমেণ্টক জনাইছোঁ লাইনটো কাটি থ'বৰ কাৰণে, কাৰণ এতিয়া ছোৱালী স্কুলৰ অহা যোৱা ৰাস্তা, ইয়াত যদি কিবা কৰি কেনেবাকৈ বিজুলী কানেকশ্যন হোৱাত যদি ল'ৰা ছোৱালীবিলাকৰ পৰে মানে মৃত্যুৰ মুখতো পৰিব পাৰে, গতিকে তাৰ আগতে মই ডিপাৰ্টমেণ্টক জনাইছোঁ অলৰেডি। হয় হয়, এই গাড়ী মানুহ যোৱা কমপ্লিট বন্ধ হৈ গৈছে। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।